রাজ্যত এইবাৰ ঘেহুর সিন্ডিকেট আটার মিলৰ নামত সংঘটিত কেলেঙ্কারি কংগ্রেসি বিধায়কৰ বিধানসভাত অভিযোগ আটার এটা ডাঙর বৃহৎ আপনার সিন্ডিকেট চলি আছে শাসক বিরোধীর বাক বিতণ্ডাত 15 মিনিট স্থগিত সদন এটো বৃহৎ এটা সিন্ডিকেট চলি আছে গতিকে এইটো মই সদনত আপনার জৰিয়তে মন্ত্রীমণ্ডলক অনুৰোধ জনাম দলবদ্ধ আক্রমণৰ প্ৰসংগটো উত্তাল বিধানসভা শিলশাকু উচ্ছেদৰ বিৰুদ্ধেও সৰব বিৰোধী অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ দ্বিতীয় দিনা কেইবাটাও প্ৰসংগত উত্তাল হয় সদনৰ মজিয়া ৰাজ্যত ঘেহুৰ চিণ্ডিকেট এইটো বৃহৎ এটা চিণ্ডিকেট চলি আছে গতিকে এইটো মই মঙলবাৰে অসম বিধানসভাত এই গুৰুত্বৰ অভিযোগ তোলে কংগ্ৰেছী বিধায়ক নুৰুল হুদাই প্ৰশ্নোত্তৰ শিতানত আটাৰ অনুমোদন প্ৰসংগত ৰাজ্য চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰি নুৰুল হুদাই কয় ভুৱা আটাৰ মিলৰ নামত চলিছে চিণ্ডিকেট এই বিষয়ত বিভাগীয় মন্ত্ৰী ৰঞ্জিত দাসে উত্তৰ দিলেও সন্তুষ্ট নহয় বিধায়কগৰাকী তেনেতে বিষয়টো তদন্তৰ বাবে এখন সদন কমিটি গঠনৰ আহ্বান জনায় বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই গৈছে ছাৰ জনাটো প্ৰয়োজন সেই গতিকে মই ভাবোঁ আপুনি সদন কমিটিৰ পৰামৰ্শ এটা গ্ৰহণ কৰিলে ভাল হয় কমলাক্ষ দেৱ পুৰকায়স্থেও তদন্তৰ দাবী তুলি পৰিস্থিতি উত্তাল কৰে অসমৰ কাৰণে ছাৰ এইটো এনকোৱাৰী ব্যৱস্থা কৰক ছাৰ ইণ্ডিভিজুৱেল আমি এখন দিলোঁ বেলেগে এজন দিলে এনেকৈ নকৰি কেনে টোটেল অসমৰ কাৰণে ছাৰ এইটো এনকোৱাৰী ব্যৱস্থা কৰক কিন্তু অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে গুৰুত্ব নিদিয়াত সদনৰ ভিতৰতে ৰাজ্য চৰকাৰ মুৰ্দাবাদ ধ্বনি দিয়ে কমলাক্ষ দেৱ পুৰকায়স্থই আৰম্ভ হয় শাসক বিৰোধীৰ মাজত তুমুল বাক বিতণ্ডা ছাৰ মাননীয় সদস্য কমলাক্ষ দেৱ পুৰকায়স্থই অসম গভৰ্ণমেণ্ট মুৰ্দাবাদ কৈ গ'ল অসম গভৰ্ণমেণ্ট মুৰ্দাবাদ ক'ব পাৰে নেকি ছাৰ ফলত 15 মিনিটৰ বাবে স্থগিত ৰাখে সদন খুজিব লাগে নিয়মমতে ক্ষমা খুজিব লাগে পিছত সংসদীয় মন্ত্ৰী পীযুষ হাজৰিকাৰ দাবীৰ মতে অধ্যক্ষই কমলাক্ষ দেৱ পুৰকায়স্থক অসংসদীয় শব্দ উঠাই ল'বলৈ আহ্বান জনোৱাত ভুল স্বীকাৰ কৰে বিধায়কগৰাকীয়ে ৰাজ্যত বাঢ়িছে দলবদ্ধ আক্ৰমণ AIDFৰ বিধায়ক আমিনুল ইছলামে দি আছাম মব লিঞ্চিং প্ৰিভেনশ্যন বিল 2023 উত্থাপন কৰি তোলে এই অভিযোগ যেতিয়া অভিনীল হত্যাকাণ্ড হ'ল তাৰ পিছত কিন্তু আমি দেখিছোঁ অসমৰ বহু সংগঠনে আৰু অসমৰ বহু সচেতন লোকে কিন্তু তেতিয়াৰ পৰা এটা দাবী কৰি আহিছিলে বিলখনৰ জৰিয়তে দলবদ্ধ আক্ৰমণৰ বিৰুদ্ধে ৰাজ্যত কঠোৰ আইনৰ দাবী তোলে আমিনুল ইছলামে যে মব লিঞ্চিঙৰ বিৰুদ্ধে এখন কঠোৰ আইন চৰকাৰে আনিব লাগে আৰু তাৰ লগতে যিবিলাক ডাইনী হত্যাকাণ্ড হয় ডাইনী হত্যাবিলাকৰ যদি সংখ্যাটো ইয়াত এড কৰা হয় আৰু বহুত বেছি হ'ব কিন্তু আইনখন অস্বীকাৰ কৰে চৰকাৰী পক্ষই এই প্ৰসংগত মন্ত্ৰী পীযুষ হাজৰিকাই কয় দলবদ্ধ আক্ৰমণৰ ঘটনাক গৰিহণা দিওঁ কিন্তু বিলখন উত্থাপন কৰোঁতে উদাহৰণকেইটা পক্ষপাতপুষ্ট লগে লগে এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় সদনৰ মজিয়াত হুলস্থুলৰ মাজতে অখিল গগৈয়ে কয় দিগন্ত কলিতাৰ ব্যৱহাৰ বেয়া হৈছে ইপিনে বিধেয়কখনৰ প্ৰয়োজনীয়তা সন্দৰ্ভত AIDFৰ বিধায়ক আশৰাফুল হুছেইনে কবলৈ লওঁতে দিগন্ত কলিতাই কয় আশৰাফুলৰ মুখত এইবিলাক কথা শোভা নাপায় কিয় শোভা নাপায় বুলি দিগন্ত কলিতাক উভতি ধৰে AIDFৰ বিধায়কসকলে আশৰাফুলৰ মুখত এইবিলাক শোভা নাপায় আমি বহুত কথা জানো শোভা নাপায় আশৰাফুলৰ মুখত বাকী বিধায়কে কয় আশৰাফুলে ক'লে শোভা নাপায় এইটো আমাৰ বিশ্বাস কিয় নাপায় কিয় নাপায় আজি তেখেতে জানে নাই আশৰাফুলৰ কি হ'ল কি হ'ল আশৰাফুলৰ কি হ'ল এই কেনেকুৱা কথা ভাই এই বিষয়ে আশৰাফুলে ভালকে জানে অখিল গগৈয়েও বিৰুদ্ধাচৰণ কৰে শিলশাকু উচ্ছেদ বন্ধ কৰক শিলশাকুৰ উচ্ছেদৰ বিৰুদ্ধে বিধানসভাত একত্ৰিতভাৱে সৰব হয় বিৰোধী অমানৱীয় উচ্ছেদ বন্ধ ৰখাৰ দাবী বিৰোধীৰ এনেদৰেই কেইবাটাও বিষয়ক লৈ উত্তাল হৈ থাকে বিধানসভাৰ মজিয়া ভিডিঅ' জাৰ্নেলিষ্ট ৰিজু দাসৰ সৈতে জুনজ্যোতি দত্ত বৰা প্ৰাগ নিউজ